জীৱন যেন এখনি মহাসাগৰ, আশাবোৰে যাক দুৰ্দান্ত ধুমুহা হৈ বলে। পোৱা নোপোৱাৰ হিচাপত আগবাঢ়ে জীৱন। সপোনৰ বালিচৰত ঢৌ উঠে নিতে সিপাৰ পোৱাৰ। নিত্য নৈমিতিক সাধনা চলে হাবিয়াসবোৰৰ। জীৱনে কৰে আত্মানুসন্ধান, অভিনৱ আখৰাত বিচাৰে সূৰ্যোদয় আৰু সূৰ্যাস্তৰৰ প্ৰমাণ। নিৰাশাই চানি ধৰা ধূসৰিত সময়ত জোনাকী কোলাত বিচাৰে শীতল নিদ্ৰা। জন্ম মৃত্যুৰ এখনি জীৱন্ত দলিল, কণাৰ লাখুটি বাটৰ লগৰী। ইয়েই মহৌষধ, ইয়েই কাহিনী জীৱন নাটৰ। কাহিনীৰ প্ৰিয়ৰংশ বিচাৰি সমাধিয়ে হাঁহে জীৱনক উপলুঙা কৰি। অনুভৱৰ স্বীকাৰোক্তি মৃত্যুক ৰোধিব নোৱাৰি। পোহৰৰ কাণে কাণে আন্ধাৰে কথা পাতে, দিগ্ভ্ৰান্ত জীৱনীৰে ভৰপূৰ যেন এটি পিয়লা। নিগৰি পৰে চকু পানী, বুৱতী নদীৰ দৰেই যে জীৱন প্ৰবাহিনী। জীৱন হয় এখনি দাপোন, অলেখ স্বপ্নৰ ৰং ছটিয়াই বুটলি লৈ আশাৰ ৰামধেনু। জীৱন যে অনুপম, সংজ্ঞা লিখে মানৱে নিজ জীৱনীৰে। অহেতুক অবাস্তৱ অকথিত অনৰ্গল এক সাধনা চলে উৰেটো জীৱন। মৃত্যুৱেও যাক মচিব নোৱাৰে, শেষ বুলিবলৈ কায়িকভাৱেহে নাথাকে। সেইটো জীৱন অনুপম নহয়, ই নিৰুপম।